নিয়মীয়া কৰণ কৰক। শিক্ষক ঐক্য জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। শিক্ষক ঐক্য জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। শিক্ষকসকলক নিয়মীয়া কৰণ কৰক। পথ সৃষ্টি কৰি হলেও নিয়মীয়া কৰণ কৰক। মহাশয় এছ এছ এ আৰ টি কম্বাইন নৰ্মছ অনুসৰি শিক্ষাভিত্তিক কৰ্মৰত টেট ৰুটিনৰ শিক্ষকৰ মূল সমস্যাৰ সমাধান কৰা হওক। মহাশয় শীঘ্ৰে আমাৰ দাবী আলোচনা এটা আপোনাৰ আমাৰ মুখ্যমন্ত্ৰী দোকানটো আমি মিডিয়াক ধন্যবাদ জনাইছোঁ আমাৰ এই আন্দোলনস্থলীত অহাৰ কাৰণে আৰু আমাৰ বাৰ্তাখিনি অসম চৰকাৰক পোচোৱাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। এতিয়া কথা হ'ল, আমি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ নিয়ে ঠিকাভিত্তিক শিক্ষকসকলক নিয়মীয়া কৰাৰ কাৰণে আগৰে পৰাই আমি চৰকাৰৰ লগত আলোচনা কৰি আছোঁ, চৰকাৰক হেঁচা প্ৰয়োগ কৰিছোঁ, এতিয়াও কৰি আছোঁ, আগন্তক সময়লৈকে আমি কৰি থাকিম। আৰু তেওঁলোকক আমি এনেকুৱা দেখিবলৈ পোৱা নাই যে শিক্ষকসকলক কণ্ট্ৰাকচুৱেলত ৰাখি আৰু নতুন কৰি টেট পাতি তেওঁলোকক নিয়মীয়া কৰিব, আমাৰ শিক্ষকখিনি কণ্ট্ৰাকচুৱেলত থাকিব, এনেকুৱা কোনো নিয়ম আমি ক'তো দেখা পোৱা নাছিলোঁ। আমি এটাই দাবী জনাইছোঁ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ লগতে বৰপেটা মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনৰ এটাই দাবী জনাইছোঁ যে এই ঠিকাভিত্তিক শিক্ষকসকলক বিনা চৰ্তে তেওঁলোকৰ চাকৰি নিয়মীয়া কৰিব লাগে আৰু তেওঁলোকৰ চাকৰিটো সম্পূৰ্ণ নিৰাপত্তা প্ৰদান কৰিব লাগে। এইখিনি আমাৰ দাবী আৰু তেখেতসকলৰ দাবী। এই দাবী আমি কোনো কাৰণেই চৰকাৰ